দুখন চিকিৎসা মহাবিদ্যালয়, দুখন বিছনা, এখনৰ পুত্ৰ, আনখনত মাতৃ। পুত্ৰ কিন্তু কাৰাবন্দী। পুত্ৰ জিএমচিএইচত, মাতৃ জিএমচিএইচত। হয়, অখিলৰ মাতৃ পুনৰ অসুস্থ। মাতৃ প্ৰিয়তা গগৈ চিকিৎসাধীন। মঙলবাৰে পুৱা অসুস্থ হৈ পৰা প্ৰিয়তা গগৈক ভৰ্তি কৰোৱা হয় জিএমচিএইচত। জ্বৰ বমিৰ লগতে মধুমেহ ৰোগৰ আক্ৰান্ত অখিলৰ মাতৃ যথেষ্ট দুৰ্বল হৈ পৰিছে প্ৰিয়তা গগৈ। চিকিৎসকৰ অহৰহ নিৰীক্ষণত আছে অখিলৰ মাতৃ। মঙলবাৰে নিশাই আইচিউত ভৰ্তি কৰোৱা হয় প্ৰিয়তা গগৈ। চিকিৎসকে জানিবলৈ দিয়া মতে সম্প্ৰতি প্ৰিয়তা গগৈৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ যদিও নিৰীক্ষণৰ বাবে স্থানান্তৰ কৰা হৈছে আইচিউলৈ। পুত্ৰ অখিলক চোৱাৰ হেঁপাহ মাতৃ প্ৰিয়তাৰ। পূৰ্বেও বহুবাৰ এই আশা ব্যক্ত কৰি আহিছে প্ৰিয়তা গগৈয়ে। কিন্তু অখিল কাৰাবন্দী, মুক্তি কেতিয়া তাক লৈও অনিশ্চয়তা। এতিয়া সকলোৰে কামনা সোনকালে সুস্থ হৈ উঠক কৃষক নেতা অখিল গগৈৰ মাতৃ প্ৰিয়তা গগৈ। ভিডিঅ' জাৰ্ণেলিষ্ট তপনৰ সৈতে যোৰহাটৰ পৰা উত্তম শইকীয়া, প্ৰাগ নিউজ।